খবৰ আশা কৰোঁ আপোনালোকৰ সকলোৱে ভালেই চাগে মোৰো ভাল আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আগবঢ়াম ৰেচিপিটো হ'ল পুঠি মাছৰ পুঠি মাছ আজি আমাৰ ঘৰত কিনিছে আৰু পুঠি মাছ আজি মই কেনেদৰে বনালোঁ আৰু কেনেকৈ থালিখন সজালোঁ এখন আছামিজ থালি কেনেদৰে সজাইছোঁ আপোনালোকক দেখাম আপোনালোকে ভিডিঅ'টো সকলোৱে শেষলৈকে চাব ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিব আৰু মোৰ চেনেলটো সকলোৱে সাবস্ক্ৰাইব কৰি দিব পুঠি মাছ বা সৰু মাছ সকলোৱে বনোৱা হয় আমাৰো বনাই থাকে ভাবিছোঁ আজি মই কেনেকেনো বনালোঁ আপোনালোকক দেখাওঁ সেইটো কাৰণে ভিডিঅ'টো বনালোঁ এয়া পুঠি মাছখিনি ভালদৰে ধুই ললোঁ পেটুখিনি আঁতৰোৱা নাই পেটুখিনি মানে পুঠি মাছৰ খালে ভাল চকুৰ কাৰণে সেইটো কাৰণে পুঠি মাছৰ পেটুখিনি আঁতৰোৱা নাই তিতা হ'লেও হওক ফ্ৰাই কৰি তেনেকেই খাম বুলি নিমখ আৰু হালধি সানিলোঁ নিমখ আৰু হালধি সনাৰ লগতে অকণমান মিঠাতেলো দিলোঁ মিঠাতেল দি ভালদৰে সানি ল'লোঁ কেৰাহীত খুব কম তেল দিছোঁ তেল দি পুঠি মাছ অলপমান ভাজি লৈছোঁ আৰু অকণমান ভজাৰ পাছত পিঁয়াজখিনি দিলোঁ দি ভালদৰে লৰাই লৈছোঁ আৰু কুন্দুলি আৰু আলুগুটি দিছোঁ কুন্দুলি আলুগুটিয়ে আৰু পুঠি মাছে খুব ভাল লাগে খাই সেইকাৰণে কেইটামান কুন্দুলি আৰু আলুগুটিৰ লগত বনাম আৰু কেইটামান ফ্ৰাই কৰিম এইখিনি অলপ ভাজি আছোঁ ভালদৰে ভাজি অকণমান ঢাকোনখন মাৰি দিম অলপ দেৰি এয়া মাছৰ ভাজিত নিমখ হালধি অকণমান মিট মছলা দি দিছোঁ আৰু অইন চব্জি বনোৱাৰ দৰে ভালদৰে লৰাই অলপ অলপ ঢাকি গেছটো একেবাৰে কমত বনাব লাগিব গেছটো কমত দিলে ভাল বেছিকৈ দিলে এনেই ৰঙা হৈ যাব আৰু ভিতৰৰ পৰা ভালদৰে নিসিজে এনেকুৱা শুকান চব্জিবোৰ কম জুইত বনালেই বেছিকৈ ভাল হয় খাবলৈ বেছি সোৱাদ হয় আৰু এয়া অলপ সিজিবলৈ দিম কম জুইতে ভালদৰে সিজাই আছোঁ ঢাকোনখন এবাৰ মাৰিছোঁ আকৌ লৰাইছোঁ আকৌ ঢাকোনখন মাৰিছোঁ তেনেকৈ অলপ দেৰি ভাজিব লাগিব হ'বই হৈছে আৰু এয়া কুন্দুলি আৰু আলু ভালদৰে সিজিছেও আৰু ৰংটো ধুনীয়াকৈ ওলাইছে হৈয়ে গ'ল আৰু এতিয়া মই বাকী মাছখিনি তেল নিদিওঁ সেই যি তেল থাকিলে তাতে বাকী মাছকেইটা ভাজোঁ পুঠি মাছ খৰমৰাই ভাজিলে খুব ভাল হয় কম তেলত বেছি তেল নিদিয়াকৈও এনেকুৱা মাছবোৰ ভাজি খাই ভাল লাগে মই বেছিকৈ তেল নিদিওঁ খুব কম তেলতে মই মাছখিনি এনেকৈ খৰমৰাই ভাজি থাকিম মাছখিনি ভজা হৈছেগৈ খৰখৰীয়াও হৈছে পুঠি মাছটো অলপ খৰখৰীয়া হোৱালৈকে ভাজি থাকিব লাগিব তেল দিয়াই নাই দেখিছেই নহয় ভাজিত যিখিনি থাকিলে সেয়াতে বনাইছোঁ এয়া হৈছেগৈ মাছৰ ভাজি এতিয়া থালিখন মই সজাওঁ